Hello everyone, hello students, welcome to Smart School Northeast. স্বাগতম জনাইছো সকলোকে Smart School Northeastৰ আমাৰ এই প্লেটফৰ্মটোলৈকে য'ত আপোনালোকে আপোনালোকৰ স্কুলৰ পাঠ্যক্ৰমৰ প্ৰিপাৰেচনৰ বাবে আপোনালোকৰ স্কুলৰ পাঠ্যক্ৰমৰ লগতে জড়িত যি পৰীক্ষা তাৰ প্ৰিপাৰেচনৰ বাবে আমাৰ লগত জড়িত হৈ পেলাই সুন্দৰভাৱে ঘৰত বহি ধুনীয়াকৈ নিজৰ ডিভাইচেছৰ মাধ্যমেৰে আপোনালোকে আমাৰ এই ক্লাছেছ কেইটা উপভোগ কৰিব পাৰে আৰু এই ক্লাছেছ কেইটাৰ লগতে আপোনালোকে জড়িত হৈ পেলাই শিকি থাকিব পাৰে পঢ়া শুনা আগবঢ়াই থাকিব পাৰে নিজৰ যিমান যি ডাউটছ আছে যিমান যি কনচেপ্টছ ৰিলেটেড আপোনালোকৰ কোৱেৰিজ আছে কোৱেশ্চনছ আছে গোটেইখিনি ইয়াতে ক্লিয়াৰ কৰি ল'ব পাৰে যাতে আপোনালোকে আপোনালোকৰ স্কুলৰ পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰে উইথ ফ্লাইং কালাৰ্ছ সেইবাবে আমাৰ এই পদক্ষেপ আদত 24/7ৰ এই পদক্ষেপ স্মাৰ্ট স্কুল নৰ্থ ইষ্টৰ এই আমাৰ প্লেটফৰ্মটো এই চেনেলটো যদি আপোনালোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ভিডিঅ'টো লাইক কৰি দিব সাবস্ক্ৰাইব বাটনটো আপোনালোকে হিট কৰি পেলাই আমাৰ লগত জড়িত হৈ থাকক we are already a 1000+ strong family বহুত কম দিনৰ ভিতৰতে আৰু তাৰ মিনিংটো এইটো যে বহুত ষ্টুডেন্টছে ইতিমধ্যে এই ক্লাছেছ কেইটাৰ মাধ্যমেৰে উপকৃত হৈছে আপোনালোকে এই ক্লাছেছ কেইটাৰ লগত জড়িত হৈ থাকক আপোনালোকে সাবস্ক্ৰাইব কৰি থলে ক্লাছেছ কেইটাৰ বিষয়ে গম পাব নটিফিকেশন পাব আপোনালোকে জয়েন কৰিব পাৰিব আপোনালোকৰ এই ক্লাছেছ কেইটাৰ বাবে আমাৰ লগত এই স্মাৰ্ট স্কুল নৰ্থ ইষ্টৰ প্লেটফৰ্মটো সো ডেফিনেটলি লাইক কৰি দিব সেশনটো সাবস্ক্ৰাইব কৰি দিব আৰু নটিফিকেশন বেলটো অন কৰি দিব যাতে আপোনালোকে ক্লাছেছৰ নটিফিকেশনবোৰ পাই থাকে বলক আজি আমাৰ ক্লাছটো আমি ষ্টাৰ্ট কৰো আজি এটা খুবেই ইন্টাৰেষ্টিং কনসেপ্ট চাবলৈ গৈছো টেন্সেস আপোনালোকৰ এই গুটেই ক্লাস 10ৰ যোনটো সিলেবাস আছে তাৰে এটা খুবেই গুৰুত্বপূৰ্ণ অংশ এই টেন্সেস সেকশনটো আৰু বহুত ষ্টুডেন্টছৰ বহুতো ডাউটছ থাকে যে টেন্সেস কোনটো টেন্স কেতিয়া ইউজ কৰা হয় এই টেন্সেস ইমান গেটা আছে ইন টোটাল we have 12 tenses in English right in English we have 12 tenses এই 12টা টেন্সেস আমি কোনটো কেতিয়া ব্যৱহাৰ কৰিব লাগে লিখুতে কি কি পাৰ্থক্য আছে বিভিন্ন টেন্সেছৰ মাজত এই গুটেই বিলাকত বহুতখিনি কোৱেৰিজ থাকে ডাউটছ থাকে আৰু সেই গুটেই ডাউটছ বিলাক আপোনালোকৰ এই সেশন কেটাৰ ভিতৰতে আতৰি যাব যদি আপোনালোকে মনোযোগ দি পেলাই এই ক্লাছেছ কেটা ধুনিয়াকৈ চাই লৈ কথাখিনি বুজি লৈ যিখিনি ডিসকাস কৰা গৈ আছে সো মোৰ নাম শুভম স্যাৰ আপোনালোকৰ ইংৰাজী ফেকাল্টি এই প্লেটফৰ্মটোত বলক আজিৰ আমাৰ এই সেশনটো ষ্টাৰ্ট দিও টেন্সেছৰ কাৰণে আজি হৈছে ফাৰ্স্ট পাৰ্টটো প্ৰথম পাৰ্ট অফ দিস টেন্সেছ আমি প্ৰথম দুটা ফ্যামিলি অফ টেন্সেস আজি সাম সিম্পল টেন্সেস আৰু কন্টিনিউয়াস টেন্সেস যোনটো আমি প্ৰগ্ৰেছিভ টেন্সেস বুলি ক'ব পাৰো সিম্পল টেন্সেস কেটাক ইনডেফিনিট টেন্সেস বুলি ক'ব পাৰো সো সিম্পল বা ইনডেফিনিট আৰু প্ৰগ্ৰেছিভ বা কন্টিনিউয়াস এই দুটা টেন্সেছৰ ফ্যামিলি আজিৰ ক্লাছটোত আমি সাম দ্বিতীয়টি ক্লাছত পাৰ্ট 2 অফ দিস ক্লাছ আজি আপোনালোকে দেখিবলৈ পাইছে টেন্সেস পাৰ্ট 1 হয় পাৰ্ট 2 যেতিয়া আহিব নেক্সট ক্লাছটোত মই আপোনালোকৰ লগত perfect tenses আৰু perfect continuous tenses খিনি ডিসকাস কৰিম সো আপোনালোকে ইন টোটাল দুটা ক্লাছৰ ভিতৰত গুটেই টেন্সেস খিনি গুটেই কনসেপ্টস থিওৰিজ বুজি পাই যাব তৃতীয় এটা ক্লাছ আনিম যত আমি টেন্সেছৰ এই কনসেপ্টস খিনি জনাৰ পিছত টেন্সেছৰ জড়িত কোৱেশ্চনস আমি প্ৰেক্টিস কৰিম টেন্সেছ ৰিলেটেড কোৱেশ্চনস প্ৰেক্টিস কৰিম এই গুটেইখিনি কভাৰ হোৱাৰ পিছত আপোনালোকৰ এক্সামত টেন্সেছৰ কোৱেশ্চনছক লৈ কোনো ভয় নাথাকিব কোনো আপোনালোকৰ সংখ্যা নাথাকিব আপোনালোকৰ গুটেই ভয় টেন্সেছক লৈ পেলাই যি আছে হেতু মই এই কেটা ক্লাছৰ মাধ্যমেৰে আতৰাই দিম আপোনালোকে জাস্ট ফোকাস কৰি পেলাই এই ক্লাছ কেটা কৰিলে হ'ল খুবেই ইন্টাৰেষ্টিং টপিক হয় ভয় নাখাব লেটস সি what tenses hold for us So tense বুলি ক'লে মই এটো খুদিছো যে what is a verb tense আপোনালোকে এই বস্তুটো বুজিলো কনসেপ্টটো বুজিবলৈ এটো দৰকাৰী যে tense আৰু verbৰ মাজত এটা লিংক এটা আছে এটা ৰিলেচন এটা আছে এই বস্তুটো বুজি নাপালে ষ্টুডেন্টছৰ কনফিউজন হয় ছাত্ৰ ছাত্ৰী এটোত কনফিউজন আছে যে tense বস্তুটো জড়িত কি হৰ লগত সো tense বুলি ক'লে it is directly related to verbs আপোনালোকে parts of speech পঢ়িছে noun pronoun verb adverb adjective preposition interjection conjunction এইবোৰ পঢ়িছে 8 parts of speeches you have studied আপোনালোকে এতিয়ালৈকে ক্লাস 10 লৈকে আহি পলকে এইখিনি বস্তু পঢ়িছে verb শব্দটো কি হয় verb বুলি কেতিয়া ক verb বুলি আমি এটা শব্দক তেতিয়া ক্লাসিফাই কৰো যেতিয়া সেই শব্দটোৰ মাধ্যমেৰে আমি কিবা এটা একচনৰ বিষয় গম পাই আছো হয় না ক্ৰিয়া এটাৰ বিষয় গম পাইছো that means verbs are doing words বুলি কয় কাৰণে তাৰ মানে একচন এটা যেটা লোৱা যায় সেই একচনটোক বুজোৱা শব্দটোক verb বুলি কয় verbৰ আৰু এটা কাম আছে verbৰ অকল action words নহয় verbৰ আৰু এটা ৰোল এটা আছে ৰাইট সেই ভূমিকাটো কি সেই ভূমিকাটো হৈছে ক্ৰিয়া শব্দৰ যে ক্ৰিয়া শব্দই আমাক কিবা এটা একচনৰ বাহিৰেও বা একচনৰ উপৰিও আমাক এটা বস্তুৰ অৱস্থা বুজাব পাৰে राइट किसी एक चीज का हालत समझा सकते हैं ये वर्ब वर्ड्स साथ ही साथ हमको एक्शन भी समझा के देते हैं ये वर्ब वर्ड्स सो वर्ब्स आर words that show us action and state of being of a subject হৈছে যোনটো বস্তুৰ বিষয়ে আমি কথা পাতি আছো বাক্যত এতিয়া tense বুলি ক'লে verb tense বুলি কিয় সুধিছো মই এটা কোৱেশ্চনটো কিয় লিখিলো এনেকে বিকজ tense আপুনি verb শব্দৰ মাধ্যমেৰেহে প্ৰকাশ কৰিব পাৰে tense বুলি ক'লে আমি কি বুজো ষ্টুডেন্টস আপোনালোকৰ বেসিক আইডিয়া এটা আছে tense বুলি ক'লে
ভূতকাল বৰ্তমানকাল ভৱিষ্যৎকাল past tense present tense future tense এইবোৰ বুজো কিন্তু আপুনি এই টেন্সটোৰ যে ভাৱটো প্ৰকাশ কৰিব এটা যে টেন্স বুজাব যে এই ঘটনাটো আগতে ঘটিছিলে পাষ্টত নে বৰ্তমান ঘটিছে বৰ্তমানত নে ভৱিষ্যত ফিউচাৰত গৈ পেলাই এই ঘটনাটো ঘটিবলৈ গৈছে আপুনি হেতু প্ৰকাশ কৰিবলৈ যাওতে বাক্যটোৰ কোনটো ক্যাটেগৰি অফ words বা কোনটো শব্দৰ ক্যাটেগৰি আপুনি ব্যৱহাৰ কৰিব প্ৰকাশ কৰিবলৈ আপুনি ব্যৱহাৰ কৰিব verb শব্দবোৰ ক্ৰিয়া শব্দবোৰৰ মাধ্যমেৰে তাৰমানে আপুনি প্ৰকাশ কৰিব পাৰে so verbs help us express tenses verbs or বিভিন্ন forms use কৰি মই বিভিন্ন tenses use কৰিব পাৰো যেনেকে মই ক'ব পাৰো এটা action কৈছো simple word আলিছো দুটা alphabetৰ শব্দ এটা do বুলি ক'লে মই একো tense এতিয়ালৈকে explain কৰা হোৱা নাই but আপুনি বুজি পাইছে do বুলি ক'লে আপোনাক বৰ্তমানত যদি মই এনেকৈ কওঁ do your homework তাৰমানে এতিয়া homeworkটো কৰক বৰ্তমানত কৈছো যদি আপোনাক মই question কৰো যে আপুনি homeworkটো কৰিলে নে did you do your homework right did কৰা হল নে হেতু সুধিছো pastত সুধিছো তাৰমানে right you did your homework right আপুনি আপোনাৰ homeworkটো কৰিছেটো মই হেনেকে সুধিব পাৰো right you did your homework past tense আৰু forms থাকে কিছুমান done বুলিও ক'ব পাৰি past participle form have you done your homework এনেকেও সুধিব পাৰো so ultimately মই তাৰমানে এই ক্ৰিয়া শব্দটোৰে বিভিন্ন forms উলিয়াব পাৰো এটা ক্ৰিয়া শব্দৰে বিভিন্ন form থাকে এটো এটা ক্ৰিয়া শব্দ verb হয় do is a doing word right এটো এটা action বুজাই আছো so এটো বেসিক্যালি এটা verb হয় এটোৰে মই forms আছে বেলেগ বেলেগ আৰু forms কেটাৰ মাধ্যমেৰে বিভিন্ন স্বৰূপৰ মাধ্যমেৰে মই বিভিন্ন tense প্ৰকাশ কৰিব পাৰি আছো এইটোকে ইন ডেপথ আজি বুজিম কিন্তু প্ৰথম বুজিবলগীয়া বস্তু এইটো যে verbsৰ মাধ্যমেৰে tense আমি এক্সপ্ৰেছ কৰো হেতু বুজি উঠাৰ পিছত আমি আগবাঢ়ো বলক এতিয়া verb tenses show when an action took place as well as how long it occurred the main verb tenses are the past present and future তাৰ মানে ক্ৰিয়া এটাৰ মাধ্যমেৰে যেটা tense প্ৰকাশ কৰো আমি এইটো গম পাও যে actionটো কেতিয়া ঘটিছিলে আগতে নে বৰ্তমানত নে ভৱিষ্যত হ'বলৈ গৈ আছে আৰু লগতে আমি ডিউৰেচনও বুজাব পাৰো কিমান সময়ৰ বাবে আৰু মই যদি বিভাজন কৰো একদম সিম্পল কৈ টেন্সেস কি আছে টেন্সেস সময়ৰ হিচাপত তিনিটা আছে সময়ৰ হিচাপত যদি ভগাই ল তিনটা টেন্সেস পাও আমি এটোটো আমি সবে জানো past present and future এটো একো বেলেগ বুজাবলগীয়া নাই তাৰ উপৰি there are also additional aspects additional কিছুমান এক্সট্ৰা তাৰ পিছত তাৰ মানে আমাৰ কিছুমান কথা আছে আনুষঙ্গিক কিছুমান কথা আছে এই past present future উপৰিও সময়ৰ এই সময় সীমাকিটাৰ বাহিৰেও আনুষঙ্গিক কিছুমান কথা আছে যোনকেটা মই প্ৰকাশ কৰিবলৈ গলে কিছুমান এক্সট্ৰা ডিটেইলছ এক্সপ্ৰেছ কৰিব পাৰো কথাটো ক'বলৈ যাওতে মই এক্সট্ৰা ডিটেইলছ কিছুমান প্ৰকাশ কৰিব পাৰো such as কেনেকুৱা এক্সট্ৰা ডিটেইলছ দিব পাৰি যে ঘটনা এটা যদি ঘটিছে কিমান সময়ৰ বাবে ঘটিছে length of time বা duration টো কিমান বুজি পাইছে such as length of time এটো বুজাব পাৰো or কোনটো অ্যাকশন আগতে হল কোনটো পিছত হল এটো বুজাব পাৰো যদি এটাতকৈ বেছি ঘটনাৰ কথা মই এটা বাক্যতে ক'বলৈ যাও কোনটো অ্যাকশন আগতে হল কোনটো অ্যাকশন পিছত হল হেতু ক'ব পাৰো ৰাইট আপোনালোকে স্কুলতে ভাবক আপোনালোকে দিনটো গৈ পেলাই প্ৰায় 5টা 6টা মান ক্লাস কৰে সো স্কুলত আপুনি 6-7 ঘন্টা মান সময় পায় এতিয়া আপোনাৰ ৰাতিপুৱা গৈ ধৰি লওক সোশ্যাল ষ্টাডিজৰ ক্লাসটো আছে ফাৰ্স্ট পিৰিয়ড 1 ইজ সোশ্যালস 1 সেকেন্ড পিৰিয়ড কি আছে সেকেন্ড পিৰিয়ড ধৰি লওক ম্যাথছৰ সাবজেক্ট আছে আপুনি থাৰ্ড পিৰিয়ডলৈকে অহালৈকে আপোনাৰ দুটা সাবজেক্টৰ তাৰ মানে ক্লাস হৈ গল সোশ্যাল ষ্টাডিজ আৰু ম্যাথছ ৰাইট এতিয়া আপুনি যদি ক'ব বিচাৰে যে কোনটো সাবজেক্ট আগতে হৈছিল আজি সোশ্যালস নে ম্যাথছ তেতিয়া আপুনি দুটা সাবজেক্টৰ বা দুটা ক্লাসৰ দুটা পিৰিয়ড অফ ক্লাসেছৰ আপুনি কথা একেলগে ক'ব যোন দুইটা অলৰেডি পাছত হৈ গল সো আপুনি দুটা ঘটনাৰ বিষয়ে ক'ব পাৰে এটা বাক্যতে যে we had our social studies class before our maths class today দুটা ক্লাসৰ কথা কলো এটা বাক্যতে সো মই এটা সেন্টেন্সত প্ৰকাশ কৰিবলৈ যাওতে মই ক'ব পাৰো কোনটো আগতে হৈছিল কোনটো পিছত হৈছিল সোশ্যালছৰ ক্লাসৰ ম্যাথছৰ আগতে হৈছিল এনেকেও ক'ব পাৰো these are extra details that I can add in my sentence মই ক'ব পাৰো we had our socials class today আমাৰ সোশ্যালছৰ ক্লাস আছিল আজি আৰু অলপ ডিটেইল ঢালিব পাৰো যে সোশ্যালছৰ ক্লাসৰ ম্যাথছৰ ক্লাসটোৰ আগত আছিল we had our socials class before our maths class এনেকে ক'ব পাৰো ন সো মই আৰু অলপ এক্সট্ৰা ডিটেইলছ এটা ঢালিবলৈ যাম এই এডিশনাল কিছুমান এসপেক্টস দেখা যায় এডিশন কিছুমান ক্যাৰেক্টাৰিস্টিক্স দেখা যায় যোনবোৰ হৈছে যেনেকৈ আৰু এটা আছে যে ধৰি লওক আগতে হোৱা ঘটনা এটা এতিয়া বৰ্তমানত তাৰ কিবা প্ৰভাৱ আছে নেকি তাৰ মানে does an action that happened in the past have any influence on the present or have an impact on the present এই এনেকুৱা এডিশনাল ডিটেইলছ ব্লক এইবিলাক যেতিয়া ঢালিবলৈ যাও তেতিয়া মই টেন্সেছৰ কিছুমান অন্য কিছুমান এসপেক্টস বা অন্য কিছুমান
categories of tenses পাও হেবিলাকৰ এই নাম হৈছে আমি যেবিলাক পাঠ্যক্ৰমত পঢ়িবলৈ পাও simple tense perfect tense continuous tense আৰু perfect continuous tenseৰ দৰে এই চাৰিটা categories পাও এতিয়া কথাটো হ'ল এই চাৰিটা বিধ তাৰ মানে আমি গুটেই কিটা সময়ৰ ক্ষেত্ৰতে পাও পাষ্টৰ ক্ষেত্ৰতো simple perfect continuous পোৱা যায় প্ৰেজেন্ট সময়ৰ ক্ষেত্ৰতো আপুনি কথা এটা ক'বলৈ গলে আপুনি এইবিলাক ডিটেইলছ ক'বলৈ গৈ পেলাই প্ৰেজেন্টৰ ক্ষেত্ৰতো প্ৰেজেন্ট simple প্ৰেজেন্টৰ পিছত প্ৰেজেন্ট perfect present continuous এইবোৰ পাব ঠিক তেনেকৈ ফিউচাৰ টু এই চাৰিটা বেলেগ ভেৰিয়েশন পাব perfect simple future পিছত আপুনি future perfect continuous sentences বোৰ পাব so তাৰ মানে total তিনটা time periods ৰ কাৰণে 3 time periods all of them have 4 variations simple perfect continuous or perfect continuous so total মই কিমানটা tense পালো তিনটা time period each of them has 4 subcategories তাৰ মানে total tenses আমাৰ হৈ গল ইংৰাজীত 12টা so we have 12 tenses in total clear 12টা total tenses আছে আমি এই 12টা tenses পঢ়িম এই 12টা tenses ৰ গুটেইখিনি in depth বস্তু সাম structures বোৰ কেনেকৈ sentence টো কেনেকৈ লিখে কোনটো কেতিয়া ইউজ কৰিব লাগে কোনটো পৰিস্থিতিত কোনটো tense correctly ইউজ হয় কোনটো tense ইউজ নহয় লিখোতে কেনেকৈ লিখিম sentence টো right এই গুটেইখিনি সাম আজি first আমি দুটা family of tenses tackle কৰিম আজিৰ এই ক্লাছটো চাই লওক টোটাল তাৰমানে আমাৰ এই গুটেইবোৰ টেন্সেস আছে past tense past বুলি ক'লে ভূতকালৰ এই চাৰিটা ক্যাটাগৰিজ পালো past indefinite যোনটো আপোনালোকে পাঠ্যক্ৰমত এনেকৈ পঢ়িছে এটো ভয় নাখাব যে স্যাৰ indefinite কি হয় আমি তো সিম্পল past এ পঢ়িছো ইটস দা সেম থিং সিম্পল past কক past indefinite কক একেটা বস্তুৱেই হয় ঠিক আছে এটো একেটা বস্তু past continuous কক আপুনি কিতাপত এনেকেও পাব পাৰে past progressive বুলি পাব পাৰে কোনোবাখন কিতাপত কৰবাত কেতিয়াবা পঢ়ুতে মেলুতে চাওতে আপুনি progressive বুলি পাব পাৰে it is the same thing continuous কক বা progressive বুলি কক একেটা বস্তুৱে হয় indefinite বুলি কক বা simple বুলি কক একেটা বস্তুৱে হয় past perfectৰ বেলেগ কোনো নাম নাথাকে pluperfect বুলি কয় বাৰু কিছুমান কিতাপত বাট আমি past perfect বুলি পঢ়িছো past perfect continuous কবৰে বা continuous টোৰ জায়গাত যেহেতু progressive word টো ইউজ হয় past perfect progressive বুলিও কবৰে ঠিক তেনেকৈ বাকি কেটা টাইম পিৰিয়ডটো প্ৰেজেন্টটো ঠিক তেনেকৈ present indefinite বা simple present continuous বা present progressive present perfect আৰু present perfect continuous বা present perfect progressive ঠিক তেনেকৈ future time periodতে একেই চাৰিটা future indefinite বা simple future continuous বা future progressive future perfect বা future perfect continuous আছে future perfect continuous নকৈ future perfect progressive word to use কৰিব পাৰে right so these are all the 12 tenses that we have in english লাগে স্ক্ৰিনশ্বট কৰি লওক আপুনি এই 12টা tenses আপুনি চাই লওক ঠিক আছে আজি তাৰমানে আমি কোনখিনি সাম মই কৈ আছো আজি আমি সাম এই simple tenses কেটা আৰু continuous tenses কেটা গুটেই তিনটা টাইম পিৰিয়ডৰ কাৰণে আমি এই tenses কেটা সাম তাৰমানে আজি সাম এই কেটা past indefinite present indefinite future indefinite গুটেই simple tenseৰ ফ্যামিলিটো চাই লম তাৰমানে তাৰ পিছত আজি আকৌ past continuous present continuous আৰু future continuous টো চাবলৈ গৈ আছো তাৰমানে continuous simple আৰু continuous ৰ এই দুটা categories বা families of tenses আজি চাই পেলাম past present future তিনটা টাইম পিৰিয়ডৰ কাৰণে so total 12টাৰ ভিতৰত 6টা আজি চাম next part 2 next 6টা চাম perfect আৰু perfect continuous families কেটা so let's get started first আমাৰ simple tenses কেটা আমি চাও আহক everybody ready যদি মাইন্ড টু ইফাল হিফাল ডিস্ট্ৰैক্ট হৈ আছে ৰিটাৰ্ন আহি যাও ক্লাস 2 लेके एवरीबॉडी सभी लोग वापस आ जाओ क्लास में सिंपल टेंस खिनि साम আপোনালোকক মই এটা সাজেশন দি আছো আপোনালোকে সকলোৱে ক্লাসটোত ফোকাস টু ৰিটাৰ্ন আনক যদি ইফাল হিফাল মাইন্ড টু ড্ৰিফট হ'ব ধৰিছে अगर इंस्टाग्राम के रील्स चल रहे दिमाग में अगर कुछ भी अलग चीज चल रहा है दिमाग में तो क्लास में वापस आ जाओ और एक नोटबुक ले लो हाथ में एक पेन ले लो हाथ में नोटबुक और पेन हाथत লৈ পেলাই আপুনি ৰেডি হৈ যাওক কাৰণ কিছুমান বস্তু মই আপোনালোকক ছুটি বস্তু কেটামান শৰ্ট কেটামান নোটস লবলৈ কম খুটি নাটি বস্তু এটা দুটা লিখি লবলৈ কম যোনকেটা আপোনাৰ কামত আহিব যোনকেটা আপোনালোকে হ্যান্ডৰিটেন নোটস দি হাতত থাকিব বহুত ইজিলি বুজি পাব ওকে সো লেটস টেক আ লুক সিম্পল টেন্স বুলি যেতিয়া কৈছো সিম্পল টেন্সৰ ক্ষেত্ৰত আমাৰ প্ৰথমটো চাও পাষ্ট প্ৰেজেন্ট ফিউচাৰ কে আমি যাম ঠিক আছে পাষ্ট প্ৰেজেন্ট ফিউচাৰ তাৰ মানে ভূতকাল বৰ্তমানকাল ভৱিষ্যৎকাল ক্ৰনোলজি বুলি যোনটো কওঁ আমি ক্ৰনোলজিক্যালি আগবাঢ়িম এটা সময়ৰ পিছত এটা সময় পাষ্ট প্ৰেজেন্ট ফিউচাৰ কে সো লেটস সি past tense ত আমাৰ simple past tense টো আহে প্ৰথম simple past tense ৰ usage টো কি হয় we use the simple past to show actions completed in the past with no extra emphasis তাৰ মানে আমি just এটা ঘটনা পাষ্টত ঘটিছিলে অকল হেতুহে ক'ব বিচাৰিছো একো তাতে মই এক্সট্ৰা কথা এড কৰিব বিচৰা নাই
I just want to say যে কিবা এটা ঘটনা পাষ্টত হৈছিলে that's it extra একোৱে নকওঁ যে পাষ্টত এইটো পিৰিয়ড অফ টাইমৰ পৰা সেইটো পিৰিয়ড অফ টাইমলৈ হৈ আছিল একচনটো বুজি পাইছে না যে এইটো টাইমৰ পৰা লৈ পেলাই সেই টাইমটোলৈকে একচনটো চলিছিলে এনেকৈ একো নকওঁ এইটো ঘটনা ঘটাৰ পিছত এইটো ঘটনা গৈছিলে তেনেকুৱা একো সিকুৱেন্স ক'ব ট্ৰাই কৰা নাই একো মই ক্ৰম বুজাব চেষ্টা কৰা নাই একো মই চলি থকা একচন বুলি বুজাব বিচৰা নাই মই জাষ্ট ক'ব বিচাৰিছো যে এটা ঘটনা পাষ্টত হৈছিলে ইমানখিনি সিম্পল কথা এটা ক'ব বিচাৰিছো তেতিয়া সিম্পল পাষ্ট টেন্সটো ইউজ হয় পাষ্টত ধৰি লওক কাৰোবাৰ কিবা এটা অভ্যাস আছিলে habit in the past habitual actions in the past এইটো ক্ষেত্ৰতো simple past tense টো ইউজ হ'ব ধৰি লওক আপোনাৰ পাষ্টত এটা অভ্যাস আছিলে যে আপুনি দেৰিকৈ উঠে আজিকালি আপুনি ইমপ্ৰুভ কৰিছে আজিকালি আপুনি সময়ত উঠে ৰাতিপুৱা এলাৰ্ম দি থৈ আপুনি একদম টাইমত উঠি যায় ধুনীয়াকৈ এপাক খোজকাঢ়ি আহে ৰাতিপুৱা তাৰপিছত আহি চাহ কাপ খাই পেলাই দিনৰ কামৰ কাৰণে আপুনি ৰেডি হৈ যায় ক্লাছলৈ যাব আছে কিতাপ চিতাপ পেক কৰি আপুনি ৰেডি হৈ যায় আগতে নোৱাৰিছিলে আগতে আপোনাৰ সদায় ৰাতি হোমৱৰ্ক পাতি কৰি কৰি দেৰি হৈ যায় তাৰপিছত ৰাতিপুৱা উঠোতে দেৰি হৈ উঠিয়ে দৌৰা দৌৰিকৈ স্কুললৈ গুচি যায় সো আজিকালি আপুনি হেতু বস্তু অভ্যাসটো হলালে আগতে কিন্তু আপোনাৰ অভ্যাসটো আছিল আপুনি সদায় দেৰিকৈ উঠে সো হেতু বস্তু আপুনি সিম্পল পাষ্ট টেন্সত ক'ব পাৰে ঠিক আছে এনেকুৱা হ্যাবিচুৱেল একশনছ বিলাক আমি পাষ্ট টেন্সত সিম্পল পাষ্ট টেন্সত ক'ব পাৰো ঠিক আৰু এটা একশন যদি পাষ্টত হোৱা বুলি ক'ব বিচাৰিছে হেতুক আমি পাষ্ট টেন্সত সিম্পল পাষ্ট টেন্সত ক'ব পাৰো সো ফৰ ৰেগুলাৰ ভাৰ্বছ মানে আপোনালোকে চিন্তা নকৰিব যে স্যাৰ কি ৰেগুলাৰ ভাৰ্বছ মানে সেইবোৰ শব্দ যোনবিলাকৰ শেষত আমি ed এড কৰিলে বা d এড কৰিলে আমি সিম্পলকৈ আমাৰ past tense form to পাই যাও যেনেকে আপুনি ক'ব পাৰে rush শব্দটোৰ কাৰণে মই লাষ্টত যদি ed লগাই দিও ন মই ইয়াৰ past tense form to পাই যাও do not rush the crowd rushed towards the gate past tense to পাই গলো ed এড কৰি দিয়াৰ লগে লগে right dive dive d এড কৰি দিয়াৰ লগে লগে past tense টো পাই গলো এইবিলাক ৰেগুলাৰ ভাৰ্বছ বুলি কয় যোনবিলাকৰ শেষত d বা ed লগাই দিলে সিম্পলকৈ আমাৰ past tense ফৰ্মটো ওলাই যায় যোনবিলাক ৱৰ্ডছত কিন্তু past tense টো লিখিবলৈ গলে এটা বেলেগ শব্দই বনি যায় সেইবিলাক আমি ইৰেগুলাৰ ভাৰ্বছ বুলি কওঁ যেনেকৈ মই এনেকুৱা যদি এটা ৱৰ্ড কওঁ ধৰি লওক go বুলি কলে গোৰ past tense টো god বুলি ক'ব নোৱাৰি ন god বা god বুলি ক'ব নোৱাৰি d বা ed লগাই দি এটো কি কৰিব লগা হয় went লিখিব লাগে গুটে ৱৰ্ডটোৱে বদলি গল সব এটা সম্পূৰ্ণ বেলেগ শব্দই আহি গল go past tense ত went এটা কমপ্লিটলি বেলেগ ৱৰ্ড এইবিলাকক ইৰেগুলাৰ ভাৰ্বছ বুলি কয় সো past tense টো উলিয়াবলে আমি ৰেগুলাৰ ভাৰ্বছৰ কাৰণে লাষ্টত d বা ed লগাই দিলে হয় ইৰেগুলাৰ ভাৰ্বছৰ ক্ষেত্ৰত আমি গুটে ৱৰ্ডটোৱে চেঞ্জ কৰিব লগা হ'ব পাৰে ৰাইট সো হেকাৰণে ইৰেগুলাৰ ভাৰ্বছৰ ক্ষেত্ৰত অলপমান সাৱধান হ'ব সো এক্সাম্পল চাও আমি এই বস্তুটো যেটো মই কলো গোৰ কাৰণে ইৰেগুলাৰ ভাৰ্ব যেহেতু তাৰ past tense এটা বেলেগ ৱৰ্ডে হৈ যায় wentৰ দৰে এক্সাম্পল সেন্টেন্সেস কেইটামান চাও I picked up the glass I picked up past tense লিখছো picked up the glass but it dropped from my hand pickor past tense to picked dropor past tense to dropped so মই ইয়াতে green color highlight কৰা কেটা চাও past tense ত লিখিছো simple past tense formত লিখা গৈছে right this morning I went to the store but I forgot the milk went আৰু forgot go past tense is went forget or past tense to forgot এইকেটা মই simple past tense ত লিখিছো sentence to মোৰ simple past tense ত লিখা গৈছে বুলি ক'ব পৰা যায় clear understood ঠিক আছে সো এটো হৈছে সিম্পল পাষ্ট টেন্স তাৰ মানে এটা বস্তু বুজিছো ইয়াতে যে যেতিয়া মই টাইমলাইন হিচাপে যদি চাও এপিনে ফিউচাৰ আছে ধৰিলক সেন্টাৰত বৰ্তমান টাইমটো ধৰিছো যে বৰ্তমান প্ৰেজেন্টৰ কথা কৈ আছো প্ৰেজেন্ট বুলি লিখো নাও বুলি নিলিখো যেহেতুকে আমি পঢ়ুতেও পাষ্ট প্ৰেজেন্ট ফিউচাৰ বুলি পঢ়ি আছো আৰু এপিনে পাষ্টৰ কথা কৈ আছো ঠিক আছে ইয়াতে যেতিয়া মই জাস্ট এটো কব বিচাৰিছে পাষ্টত এটা একচন হৈছিলে এই x টো যে দিছো এটো মানে জাস্ট ওয়ান একচন ইন দা পাষ্ট এটো যেতিয়া কৈছো therefore মই এটো বুজোৱা হৈছে যে এই জাস্ট এটা ঘটনা ঘটিছে পাষ্টত এটোৰ বিষয় এক্সপ্ৰেছ কৰিব বিচাৰিছো এটো প্ৰকাশ কৰিব বিচাৰিছো then I will use the simple past tense remember এনেকে টাইমলাইন হিচাপে মনত ৰাখিব because when we are talking about tenses it is directly related to time past present future so এটা টাইমলাইন ইমাজিন কৰিব आप लोगों ने एवेंजर्स एंड गेम वगैरह देखा है ना आप लोग ये मूवीज বিলাক চাইছে एवेंजर्स एंड गेम জাতীয় যত আপোনাৰ এটা টাইমলাইন এটা মানে এটা পইণ্টৰ পৰা এটা পইণ্টলৈকে জাম্প কৰে আৰু এটা পইণ্টৰ পৰা আনটো পইণ্টলৈকে টাইম ট্ৰেভেল কৰি জাম্প কৰে ৰিমেম্বৰ তো এনেকুৱা মুভিজ বিলাকত যোনটো কনসেপ্ট দেখাইছে তেনেকে মন ৰাখিব ট্ৰাই কৰিব যে এটা টাইমলাইন এটা আছে এই টাইমলাইনটোত মই
পাষ্টলৈকে গৈ পাষ্টত জাষ্ট এই এটা একশ্যনৰ কথা ক'বলৈ বিচাৰিছোঁ আই ৱান্ট টু এক্সপ্ৰেছ দিছ কোনটো টেন্স ইউজ হ'ব এইটো চিটুৱেশ্যনত চিম্পল পাষ্ট টেন্স আৰু বাকীবিলাক টেন্সেছত ক'ত কি ডিফাৰেঞ্চ আছে সেইটোও মই এনেকৈ আপোনাক ভিজুৱেলি টাইম লাইন কেইটামান দি বুজাই যাওঁ আপুনি এতিয়া চকুৰে চাই পেলাই বুজি পাব যে আচ্ছা এই ডিফাৰেঞ্চ চ' মই যে কৈছোঁ নোটবুকখন উলিয়াবলৈ পেন এটা হাতত ল'বলৈ সেই নোটবুক আৰু পেনটো ইউজ কৰি এতিয়া এই বস্তুটো আঁকি লওক এই এনেকুৱা এটা শ্বৰ্ট লাইন এটা আঁকক পাষ্ট প্ৰেজেণ্ট ফিউচাৰ লিখক পাষ্টত আপুনি এটা এক্স দি দিয়ক যে এই ছিংগুলাৰ একশ্যন ইন দ্য পাষ্ট এনেকুৱা চিটুৱেশ্যনত যদি এক্সপ্ৰেছ কৰিব আছে কিবা চিম্পল পাষ্ট টেন্সত এক্সপ্ৰেছ হ'ব চ' এইটো হৈছে চিম্পল পাষ্ট টেন্সৰ ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যন ठीक है एवरीबॉडी चलो नेक्स्ट देखते हैं simple present tense simple past tense to chalo simple present tense to sao simple present tense is a verb tense with two main uses we use simple present tense when an action is happening right now or when it happens regularly মানে বৰ্তমান কিবা এটা অ্যাকশন হৈছে বা সদায় ৰেগুলাৰলি এটা অ্যাকশন হৈ থাকে আগৰ পৰাই চলি আহিছে এতিয়াও চলি আছে পিছলৈও চলি থাকিব এনেকুৱা ধৰণৰ অ্যাকশনছবোৰ ঠিক আছে Depending on the person, the simple present tense is formed by using the root form or by adding s or es to the end. So plural subject hole ami enekoi likhu I feel great. Jodi singular first person hoise jehetu moi hekarne I feel great likhisu. Kintu jodi plural hol hoy they feel great tetia likhilo kintu jodi third person singular hoy gol hoy person to jodi bodlai diu tetia he feels great likhibo logia hol hoy right I feel great but he feels great এনেকে লিখিব লগিয়া হলো this difference feel বা feels হেতু কাৰণ লিখিছে depending on the person and the number আমাৰ verb টোৰ ফৰ্মটো অলপ সলপ বেলেগ হ'ব পাৰে I feel great you feel great they feel great but he feels great or she feels great ঠিক আছে আৰু I'm sorry to hear that you are sick I'm sorry to hear so simple present tense ত লিখা হৈছে এই words বোৰ simple present tense ত লিখা হৈছে ইয়াতে একো past tense degree use কৰা নাই to hear Pauline loves pie. Again, simple present tense. I feel great. Again. Egida ami eneko likhim. Thik ase I feel great. Pauline loves pie. I'm sorry to hear that you are sick. Ei gute gita tense amar yate ei gute gita verb tenses amar simple present tense ot likha hoise. Okay? The other is to talk about habitual actions or occurrences. Ta mane an eta usage juntu kole two main uses e second action to eta to gom palu je eta jodi singular action in the present ba an action that always happens regularly hoy teneko action ot use korbo jeneke Pauline loves pie Pauline agor pore pie khai bhal pai etiao bhal pai pisoleo bhal pabo so it's something that happens all the time I feel great right now at this moment eta action hoise ki I feel great simple present tense I'm sorry to hear that you are sick right now at this moment I'm sorry to hear that you are sick ei muhurtotut etu khuni beya lagile present simple present tense ot likhisu eta action one action in the present just like simple past tense ot one action in the past বৰ্তমানত one action in the present simple present tense আৰু second option হল যেনেকৈ মই কৈছিলো pastত যদি মই habitual action কিবা আছিল আপোনাৰ হেতু আপুনি simple past tense ত ক'ব বৰ্তমানত যদি আপোনাৰ কিবা habitual action আছে it will be talked about in the simple present tense habitual action in the present তাৰ মানে Pauline practices the piano every day Pauline বোলা ছোৱালী গৰাকীয়ে সদায় প্ৰেক্টিছ কৰে পিয়ানোখন সদায় কৰি আহিছে habit হয় তেওঁৰ হেতু তাৰ মানে সো তাৰ মানে বৰ্তমানত এটো তেওঁৰ habit হয় therefore I will say this sentence in the simple present tense practices jihetuke third person singular hoy Pauline practices third person plural hole kintu they practice the piano every day first person hole I practice the piano every day we practice the piano every day first person singular hok plural hok second person hole you practice the piano every day second person plural jodi hoy you all practice the piano every day kintu third person singular hoi joar loge loge Pauline ba Ram Shyam jiye naam loy apuni right Tony Stark नाम भी ले लोगे Steve Rogers नाम भी ले लोगे फिर भी वहां पे सिंगुलर है तो ये s फॉर्म ऑफ द वर्ब ही आएगा ठीक है Mrs. Jackson देखो again Mrs. Jackson singular third person right so travels লিখিছো কিন্তু present simple present tense কিয় travels during the summer মানে সদায় গৰমৰ দিনত summer time তে travel কৰে তে ফুৰিবলৈ যায় it happens every day it's a regular occurrence তাৰ মানে habitual occurrence so simple present tense to applicable হ'ব Hamsters run all night. Hamsters run. So again, hamsters to plural hoy. Plural hoy karne run likhisu. Runs likha nai. Thik ase? Hamsters run all night. Gote rati dori thikibo pare. And that's habitual. So therefore, simple present tense. So ta mane simple present tense to ami keneko situation ot likhilu sai lok. Moi jodi yate graphically dekhabole jao ba ei enake visually represent koribole jao bostutu.
simple present tenseৰ কেছটো এনেকুৱা যে আমাৰ যদি এই টাইমলাইনটো আঁকি লৈছো এটো প্ৰেজেন্ট সেন্টাৰত এপিনে ফিউচাৰ এনেকে ডিমাৰ্কেট কৰি লৈছো ঠিক আছে এনেকে ডিমাৰ্কেট কৰি লৈছো এইকেইটা লাইনস প্ৰেজেন্ট এটো সাইডে পাষ্ট এটো সাইডে ফিউচাৰ ঠিক তেনেকে এইখিনি প্ৰেজেন্ট হেপিনে ফিউচাৰ হেপিনে পাষ্ট বৰ্তমানত যদি কিবা এটা অ্যাকশন হৈছে ইন দা প্ৰেজেন্ট আ সিঙ্গুলাৰ অ্যাকশন ইন দা প্ৰেজেন্ট এইটো সিচুৱেশনত সিম্পল প্ৰেজেন্ট টেন্স টু ইউজ হ'ব যদি আন এটা সিচুৱেশন এইটো যদি এনেকুৱা এটা অ্যাকশন আছে যোনটো it happens always it's habitual হৈ আহিছে আগতে হৈ আছে এতিয়াও হৈ আছে আৰু পিছলেও হৈ থাকিব এনেকুৱা যদি কিবা এটা অ্যাকশনৰ কথা কব বিচাৰিছো something that always happens the sun rises in the east সদায় হয় water boils at 100 degrees celsius it's a scientific fact সদায় হয় scientific fact universal truth এনেকুৱা ধৰণৰ বস্তু যোনটো সদায় হয় বা habitual action যোনটো আপুনি সদায় কৰি আহিছে I wake up at 6 am every day আপোনালোকৰ মাজত ম্যাক্সিমাম এটো নকৰে মই জানো আপোনালোকে 6টা বজাত উঠা মানুহ হ'বই নোৱাৰে হেমালি কৰিছো আছে চাগে আপোনালোকৰ মাজত ৰাতিপুৱা উঠা মানুহ উঠে যদি তো ভাল সো সদায় যোনটো কাম কৰে আপুনি that is something you can express in the simple present tense বুজি পাইছে একদম ইজি হয় এনেকে মনত ৰাখিবলৈ টেন্স যে আমি ভয় কৰো যে টেন্স বস্তুটো বুজি নাপাও ইমানবোৰ টেন্স আছে কোনটো কেতিয়া লিখিব লাগে এইবিলাকৰ কাৰণে ভয় কৰো এই বস্তুবিলাক আমি ভালকে বুজি নলও কাৰণে simple বস্তু right this is simple this is actually very simple যে এটা অ্যাকশন ইন দা পাস্ট হলে সিম্পল পাস্ট টেন্স ইউজ কৰিম যদি এটা অ্যাকশন ইন দা প্ৰেজেন্ট হয় আৰু বেলেগ একো এডিশন ইনফৰমেশন দিয়া নাই তেতিয়া সিম্পল প্ৰেজেন্ট টেন্স ইউজ কৰিম আৰু যদি সদায় হোৱা অ্যাকশন হয় তেতিয়াও সিম্পল প্ৰেজেন্ট টেন্স ইউজ কৰিব পাৰি ঠিক এতিয়া ঠিক তেনেদৰে আমি সিম্পল ফিউচাৰ টেন্স টু চাও use the simple future tense for actions that have not happened yet but will happen later তাৰ মানে বৰ্তমান হোৱা নাই অ্যাকশনটো বাট ফিউচাৰত গৈ হ'বগৈ তেনেকুৱা অ্যাকশনৰ কাৰণে আমি সিম্পল ফিউচাৰ টেন্স ইউজ কৰো একদম সিম্পল তাৰ মানে মই জাস্ট এটো কব বিচাৰিছো ঘটনা এটা ফিউচাৰত ঘটিব তাৰ বাহিৰে একো এডিশনাল এক্সট্ৰা ইনফৰমেশন দিব ট্ৰাই কৰা নাই তাত মই so she will be president one day so structure to কেনেকুৱা যে she will be president one day I will not go to the wedding without a date will লিখিছো w I double l will হয়তো will লিখিব পাৰো নতুবা মই shall লিখিব পাৰো এই will আৰু shall টো হৈছে signifying words যোনকেইটা এইটো বস্তু বুজায় signify কৰে যে এই সেন্টেন্সটো ফিউচাৰ টেন্সত লিখা গৈছে ভৱিষ্যৎ কালত লিখা গৈছে ঠিক আছে তাৰ বাহিৰে এক্সট্ৰা কোনো অক্সিলাৰি ভাৰ্বছ হেল্পিং ভাৰ্বছ সহায়ক ক্ৰিয়া ইয়াতে ইউজ কৰা নহয় আদাৰ দেন যদি আমাক she will be president লিখিব লৈছে তাতে মই be লিখিছো she will not go ইয়াতে বেলেগ একো অক্সিলাৰি নাই সব willৰ পিছত ডাইৰেক্টলি মেইন ভাৰ্বছ আহিছে go এনেকুৱাকৈ লিখা হয় ঠিক আছে সো will আৰু shall mainly use হয় for the simple future tense আৰু simple future tense ঠিক তেনেকৈ আমি যেনেকৈ আগৰ টেন্সেস কেটা চালো ইয়াতে simple future tense টো তেনেকৈ আপুনি বুজি লওক simple future tense ত আমি কি কৰো বা কেতিয়া ইউজ কৰো যদি চাবলৈ যাও future যদি এটা action হ'ব বুলি কব বিচাৰিছো just in the future one action in the future and that's all I want to talk about এটোৰ কথাই কব বিচাৰিছো তেতিয়া মই simple future tense to use কৰো then I use the simple future tense clear আৰু যদি মই এতিয়া আপোনালোক এই বস্তুটো কৈ দিছো লগতে এটা এক্সট্ৰা ৰুল এটা জানিব লগিয়া যে যদি আপোনাৰ প্ল্যান্ড অ্যাকশন এটা হয় ফিউচাৰত আপুনি অলৰেডি প্ল্যান কৰি থৈছে ন যে এটা প্ল্যানিং আছে আপোনাৰ ধৰি লওক আজি ৰাতি আপোনাৰ প্ল্যান আছে এই কালকি মুভিখন আছে কালকি মুভিখন চাবলৈ গৈ আছে আপোনালোকে সো হেতু আপুনি ফিউচাৰ প্ল্যান কৰিছে মানে আজি ৰাতি চাবলৈ যাও মুভিখন এন্ড দ্যাট ইজ ইয়োৰ প্ল্যান planned action যিহেতুকে হয় যদিও ফিউচাৰত হয় আপুনি সিম্পল ফিউচাৰত ক'ব পাৰে ফৰ এক্সাম্পল I will go out to watch Kalki tonight ক'ব পাৰে or you can also say it in the present continuous tense that would also be correct I will be going out or I will be going out to watch the movie tonight হেনেকেও ক'ব পাৰে or I am going out to watch this movie tonight
I am going out. এইটো আপোনাৰ present continuous হৈ যাব. Present continuous টো অলপ পিছত ডিসকাস কৰি দি আছো. So মনত ৰাখক planned action in the future যদি হয় ভৱিষ্যত আপুনি কিবা এটা প্ল্যানিং কৰি থৈ আছে এইটো কাম কৰিব বুলি future simple future tense তো ক'ব পাৰিবই লগতে you also have the option of using the present continuous tense as well. ঠিক আছে present continuous tense কেনেকৈ লিখে অলপ পিছত ডিসকাস কৰি দি আছো. আৰু এই গোটেই কিটা টেন্সেস আমি যে ডিসকাস কৰিলো ইয়াতে এটা বস্তু আপোনালোকে নোটিস কৰিছে চাগে গোটেই কিটাৰ এটা ফৰ্ম আছে কেনেকৈ লিখিব পৰা যায় এই ভাৰ্ব কেটা কেনেকৈ লিখিব পৰা যায় তাৰ এটা স্ট্ৰাকচাৰ আছে আৰু সেই স্ট্ৰাকচাৰটো যদি আমি জানি লও আমাৰ লিখুতে ভুল নহয় সো এটা এটা লিখছো সিম্পল পাস্ট টেন্সত মোৰ স্ট্ৰাকচাৰটো এনেকুৱা যে সাবজেক্টটো লিখি উঠি পেলাই মই ভাৰ্বটোৰ সেকেন্ড ডিগ্ৰীটো ইউজ কৰো সেকেন্ড ডিগ্ৰী মানে পাস্ট টেন্স সেকেন্ড ডিগ্ৰী অফ দ্য ভাৰ্ব মিন্স পাস্ট টেন্স অফ দ্য ভাৰ্ব যেনেকৈ পিক নিলিখি পিকড লিখিছো সেকেন্ড ডিগ্ৰী পিকড ৰিমেম্বৰ সেকেন্ড ডিগ্ৰী বুলি কয় কাৰণে dropped second degree মানে past tense this morning I went go second degree কি হ'ব went second degree মানে এটো কি হ'ল past tense হৈ গ'ল I forget কলে normal word to হৈছে forget or second degree লৈকে যদি যাও second step ত forgot বুলি লিখিম second degree মানে past tense লিখিছো forgot so subject plus second degree এটো হৈছে structure for simple past tense clear এই বস্তুটো লিখি ৰাখক আপোনাক যেনেকৈ মই এই ডায়াগ্ৰামটো লিখি আকিবলৈ কলো লগতে আপুনি তাত এই বস্তুটো সাবজেক্ট প্লাস সেকেন্ড ডিগ্ৰী অফ ভাৰ্ব বুলি v2 বুলি লিখিব পাৰে শৰ্টকে ইয়াতে লিখি ৰাখক এই ডায়াগ্ৰামটোৰ লগত সিম্পল পাস্ট টেন্সৰ লগত ইয়াতে লিখি ৰাখক সাবজেক্ট প্লাস সেকেন্ড ডিগ্ৰী অফ দ্য ভাৰ্ব s প্লাস v2 এটো মনত থাকিলে আপোনাৰ স্ট্ৰাকচাৰটো মনত থাকি যাব সেন্টেন্সটো লিখা যায় কেনেকৈ সেকেন্ড পাস্ট টেন্স সিম্পল পাস্ট টেন্স আৰু এই স্ট্ৰাকচাৰটো যেনে সেন্টেন্সত দেখিব পঢ়িবলৈ পাব আপুনি জানিব এইটো সেন্টেন্স সিম্পল পাস্ট টেন্সত লিখা হৈছে ঠিক তেনেকৈ simple present tense ত কেনেকৈ লিখো আমি simple present tense যদি চাবলৈ যাও ইয়াতে আপুনি স্ট্ৰাকচাৰস বোৰ দেখিব কেনেকুৱা সাবজেক্ট টু লিখি পেলাই verb টু নরমাল ফর্ম টু লিখিছে which is the root form of the verb root form টুক আমি first degree of the verb বুলি কওঁ তাৰ মানে সাবজেক্ট যোনটো বস্তু বিষয়ে আমি কথা পাতিছো সেন্টেন্সত হেতুৰ পিছত verb ৰ নরমাল ফর্ম টু লিখা গৈছে first degree of the verb লিখা গৈছে v1 বুলি লিখিছো that is the structure for simple present tense so তাৰ মানে আমি যে simple present tense ৰ এই চাৰ্টটো বনাইছো এটা যে মনত ৰাখিবলৈ ভিজুৱেলি গোটে বস্তুটো যাতে ইজিলি মনত থাকি যায় হেতু কাৰণে ইয়াতে s + v1 বুলি লিখি থব পাৰে this is the syntax or the structure of how a sentence is written in the simple present tense ঠিক তেনেকৈ এটুৰ ওলাব পাৰো simple future tense আপোনালোকে মোক কক মই নক ইয়াতে কি স্ট্ৰাকচাৰ আছে what is the structure that you can see which is common in all of these sentences simple future tense catch কৰিব পাৰিছে the structure is যে আমি সাবজেক্টটো লিখিছো কিন্তু সাবজেক্টটো লিখি ডাইৰেক্টলি ইয়াতে ডাইৰেক্টলি ভাৰ্বটো লিখিব পৰা নাই এটা অক্সিলাৰি ভাৰ্ব এটা হেল্পিং ভাৰ্ব সহায়ক ক্ৰিয়া এটা লগা হৈছে সাবজেক্ট প্লাস will লিখিছো বা আপুনি shall লিখিব পাৰে will shall depends on the sentence তাৰ পিছত আপুনি ভাৰ্বটো লিখিব বাট ভাৰ্বটো আমি সেকেন্ড ডিগ্ৰী বা পাস্ট টেন্স নিলিখো আমি ভাৰ্বটো নরমাল ফর্মটোকে লিখিম ফার্স্ট ডিগ্ৰী অফ দ্য ভাৰ্বটোকে লিখিম ভাৰ্বটোক ফার্স্ট ডিগ্ৰীতে লিখা যাব সো देयरफॉर এই বস্তুটো মই এড কৰি থব পাৰো ইয়াতে মোৰ simple future tense ৰ স্ট্ৰাকচাৰ যে ইয়াতে স্ট্ৰাকচাৰটো এনেকুৱা হ'ব subject plus will মানে shall লিখিব পাৰি জানিমে এটো আৰু first degree of the verb so therefore this is my structure for a simple future tense sentence এটো কোবাত সেন্টেন্সৰ এটো স্ট্ৰাকচাৰ দেখিলেও মই চিনি পাম simple future tense বুলি মই নিজেও যদি simple future tense লিখিব লগা হয় মই এই স্ট্ৰাকচাৰটো ইউজ কৰি পেলাই এই স্ট্ৰাকচাৰটোৰ হিচাপত সাজি দিব পাৰিম মোৰ বাক্যটো আৰু মই কাৰেক্ট simple future tense sentence এটা পাই যাম এইখনৰ স্ক্ৰিনশ্বট এটা লৈ লওক এইখনে বহুত কাম দিব আপোনাক Take a screenshot of this students আপোনালোকে যদি লিখিছে তো ভাল কথা লিখাটোৱে মই সাজেষ্ট কৰিম লিখাৰ উপৰিও যদি স্ক্ৰিনশ্বট এটা লৈ থব বিচাৰে স্ক্ৰিনশ্বট লৈ থব পাৰে এইখন বস্তু আপোনাক কাম দি থাকিব পিছলৈকেও কাম দি থাকিব কেতিয়াও যদি আপোনাৰ এক্সামৰ আগত কেতিয়াবা কনফিউজন হয় যে টেন্স কেটা মোৰ অলপ কনফিউজন লাগিছে আপোনালোকে এইখন স্ক্ৰিনশ্বট চালে আপোনাৰ বোৰ্ড ৱৰ্ক এইটো চালে আপোনাৰ ধুনিয়াকৈ ৰিভিজন এটা হৈ যাব পিডিএফ টো মই দিমে পিডিএফ টো আপোনালোকে পাব মোৰ টেলিগ্ৰাম গ্ৰুপটোত জয়েন কৰিব পাৰে টেলিগ্ৰাম গ্ৰুপত মই পিডিএফ আপলোড কৰা হয় টেলিগ্ৰাম গ্ৰুপৰ লিংকটো আপোনালোকে এই ভিডিওটোৰ তলত কমেন্ট সেকশনত পাই যাব ওকে সো চলো next let us see the second part of today's class that is the progressive tenses আমি ইতিমধ্যে simple tenses গুটেখিনি চালো students বলক এতিয়া progressive tenses খিনি চাইলো এটা family of tenses চালে ন এতিয়া আপুনি দেখিব এতিয়া বুজিব পাৰিব বস্তু কাৰণ এবাৰ যেটা তিনটা past present future এটা family of tenses বুজি পালে আপুনি ক্যাচ কৰিব পাৰিব যে আচ্ছা ডিফাৰেন্স টু এই গেটা বস্তু আহে আৰু হেকাৰণে বেলেগ বেলেগ টেন্সেস পাইছো every subsequent tense that we learn will be easier for you to grasp every time you learn something before that so simple tense কিলো progressive tense তো এটা বুজি পোৱা ইজি হ'ব আপুনি চাব
নামটোতে গম পাইছে progressive বুলি যদি কওঁ আনটো নাম হৈছে continuous tense বুলি আপোনালোকে পঢ়িছে the continuous tenses right present continuous tense future continuous tense past continuous tense এই গোটেইখিনি so progressive বুলি কয় আপুনি হেতুকে present progressive tense future progressive tense past progressive tense বুলি ক'ব পাৰিব respectively now নামতে আছে progressive নামতে আছে continuous তাৰ মানে কি কিবা এটা বস্তু এটা continuously হৈ থাকে হেতুক আমি continuous বুলি কওঁ right হয় নে নহয় আপুনি যদি কন্টিনিউয়াছলি ধৰক আজি এক্সাম আহি পাইছে হাফ ইয়াৰলি এক্সাম আহি পাইছে ধাপ ধুপ এফালৰ পৰা ইউটিউবত স্মাৰ্ট স্কুল নৰ্থ ইষ্টত কি ক্লাছেছ চলিছে গৈ পেলাই শুভম ছাৰ ইংলিছৰ ক্লাছ চাওঁ জুৰি মেমৰ ছায়েন্সৰ ক্লাছ চাওঁ অভিজিত ছাৰৰ মেথছৰ ক্লাছ চাওঁ গোটেইকেইটা ক্লাছ এফালৰ পৰা চাইছে ৰেপিডলি এটাৰ পিছত এটা ডেট মিনছ ইউ কণ্টিনিউছলি ইউ আৰ ৱাচিং দ্য ক্লাছেছ কণ্টিনিউছলি বেক টু বেক এনেকুৱা একশ্যন যোনটো কণ্টিনিউছলি বেক টু বেক হৈ গৈ আছে সেইটোক আমি কণ্টিনিউছ বুলি কওঁ ৰাইট আৰু বহুতে এইটো এক্সামৰ টাইমত কৰিও আছে চাগে এতিয়া মই জানো মই ক্লাছটো আজি লাইভ লোৱা শেষ হ'ব তাৰপিছত মই গম পাম লটছ অফ ইউ ঠিক এক্সামৰ আগে এক ৰাতি আগতে আহি পেলাই ধাপ ধুপ চাব ক্লাছবোৰ নহয় জানো চ' সেই বস্তুটোৱে সেইটো প্ৰিভেণ্ট কৰিবলৈ কি কৰিব পাৰে আগতীয়াকৈ আপোনাৰ ক্লাছেছবিলাক চাওক আৰু নিজৰ লগ বন্ধুখিনিকো আপোনালোকে ফৰৱাৰ্ড কৰক এই ক্লাছেছকেইটা শ্বেয়াৰ কৰি দিব ছেশ্যনটো যাতে তেওঁলোকেও আগৰ পৰাই পঢ়ি থাকিব পাৰে ধুনীয়াকৈ ৰাইট ধুনীয়াকৈ চবৰে পঢ়া হ'ব আৰু আপোনাৰ যদি কোনোবা এনেকুৱা হয় যোনে ক্লাছটো চাইছে বাট আপুনি নিজে ক্লাছ 9-10ত বৰ্তমান নাই তেনেহ'লে আপোনালোকৰ ঘৰত যদি কোনোবা চিনাকি আছে বা ঘৰৰ ওচৰে পাজৰে চা চুবুৰীয়াত কোনোবা আছে বা আপোনাৰ বন্ধু বান্ধৱৰ কাৰোবাৰ লগ বন্ধু কোনোবা আছে যাৰ চিনাকিত কোনোবা থাকিব পাৰে ভাইটি ভণ্টি যোনে পঢ়ি আছে ক্লাছ 9-10ত তেওঁলোকলৈকে পঠাই দিব ক্লাছটো যাতে সেই ভাইটি ভণ্টি সকলোৱে ক্লাছেছবোৰ পায় তেওঁলোকে যাতে ক্লাছেছবোৰ চাই পেলাই এক্সামৰ ৰিজাল্টবোৰ ভাল কৰিব পাৰে তেওঁলোকৰ যাতে লাইফৰ কাৰণে এই গোটেই মেথছ ছায়েন্স ইংলিছৰ দৰে বৃহৎ একোটা মহাৰথী এই গোটেইকেইটা একোটা ছাবজেক্ট এইকেইটা যাতে কনচেপ্টছবোৰ যাতে তেওঁলোকৰ লাইফৰ বাবে ক্লিয়াৰ হৈ থাকে স্কুল লেভেলতে যিমান ক্লিয়াৰ হ'ব আগলৈ গৈ সিমান কাম দিব তেওঁলোকৰ যাতে সহায় হয় আপোনালোকে সেইকাৰণে নিশ্চয় তেওঁলোকলৈ শ্বেয়াৰ কৰি ফৰৱাৰ্ড কৰি দিব এই ক্লাছেছবোৰ চেনেলটো পঠাই দিব যাতে তেওঁলোকে গোটেই চেনেলটোৱে গোটেই ক্লাছেছবিলাক ধুনীয়াকৈ চাই থাকিব পাৰে চ' প্ৰগ্ৰেছিভ টেন্সেছ বুলি যেতিয়া কৈছোঁ মই কথাটো এইটো কৈছোঁ যে আমি কণ্টিনিউৱাছ কথা ক'লে প্ৰগ্ৰেছিভ বা কণ্টিনিউৱাছ ৱৰ্ড ইউজ কৰোঁ চ' ঠিক তেনেকৈ আপুনি এইটোৱে বুজক যে এটা যদি কণ্টিনিউৱাছ একশ্যনৰ কথা কৈ আছে যে এটা ঘটনা ঘটি আছিলে বা এটা ঘটনা ঘটি আছে বৰ্তমান বা এটা ঘটনা ভৱিষ্যত ঘটি থাকিব এটা সময়ত एक एक्शन पास्ट में चल रहा था एक एक्शन वर्तमान में चल रहा है या एक एक्शन भविष्य में जाके चल रहा होगा ऐसे अगर बोलना है তেতিয়া আমি এই কন্টিনিউয়াস টেন্স ফ্যামিলিটোৰ ওপৰত নিৰ্ভৰ কৰোঁ तब हम ये कंटिन्यूअस या प्रोग्रेसिव टेंसेस को यूज करते हैं ठीक है डिपेंडिंग ऑन द टाइम इट विल बी पास्ट प्रेजेंट और फ्यूचर सो लेट्स टेक अ लुक एट देम वन बाय वन एंड आई विल गिव यू द विजुअल रिप्रेजेंटेशन एज वेल সিনট্যাক্স কেটাও ইয়াতে মই দি দিছো লিখা যায় এনেকৈ সেন্টেন্সটো ঠিক আছে লিখিবলৈ আমি এই ডিফাৰেন্সটো ইয়াতেই আহে মানে সেন্টেন্সত এইখিনি জায়গাতে ডিফাৰেন্সটো আহে ভাৰ্বটোত এইখিনিতে ডিফাৰেন্সটো আহে সো প্ৰত্যেকটো টেন্সৰ কাৰণে মই ইয়াতে সিনট্যাক্স কেটা ইয়াতে লিখি দিছো পাস্ট প্ৰগ্ৰেছিভ টেন্স বা পাস্ট কন্টিনিউয়াস টেন্সটো আমি প্ৰথমতে চাই লওক এবাৰ পঢ়ি চাওক কি লিখি দিছো মই কুইকলি ৰিড ইট জন হেল্ল কি খবৰ कैसे हो जॉन So, a past progressive tense to ami ki buisu je we use this tense to show an ongoing action in the past. Ta mane past ot jodi kiba eta action soli asile tetia ami ei tense to use koru. Especially if the action was interrupted by another action. Jodi kiba eta action soli asile tar pisot rokhi gol hetu karon kiba eta beleg eta action hoi gol majote. It is also used for habitual actions that occurred in the past but not in the present. Ta mane eneko habitual actions jonbur past ot hoisile but বৰ্তমান আৰু হেতু চলি থকা নাই শেষ হৈ গল হেতু এটা টাইমত বন্ধ হৈ গল It's usually used with adverbs like always or adverb phrases like all the time এনেকুৱা generally সদায় নহয় but কেতিয়াবা কেতিয়াবা এই words বিলাকৰ লগতো ইউজ কৰা দেখা পোৱা যায় all the time বা always please এনেকৈ এক্সাম্পলত চাও Let's take a look here My dog was whimpering in his sleep when the TV woke him up whimpering মানে এই যে কুকুৰবিলাকে শুই থাকোতে কিছুমান আৱাজ কৰি থাকে It's not barking exactly, but kiba jen uncomfortable hoise discomfort feel korise he awaaz to whimpering boli koy so to point e whimper kori asile khopokki tv to baji uthile karon har pai gol hi so interrupt hoy gol hetu koise je usually if it is interrupted by another action thik ase etu soli asile he to point thakote etu kori goi asile he was whimpering this was going on ta mane buise na it was an ongoing action solanto kriya eta etu ar khopokki tv to ahi gol aru hi har pai gol tv to on hoi jor loge as kids my friends and I we're always getting into trouble আমি সৰু থাকোতে মোৰ লগৰ কেজন আৰু মই সদায় কিবা না কিবা গণ্ডগোলত ফসি থাকিছিলো কিবা না কিবা আমি উৎপাত কৰো
আৰু we were always getting into trouble. তাৰমানে singular subject হলে মই was লিখিছো, plural subject হলে were লিখিছো, but ultimately verb to যোনটো main verb to whimper, whimpering লিখিলো, getting লিখিলো. এটো present participle form মতে লিখা গৈছে তাৰমানে present participle form মানে কি students ক্ৰিয়াটোৰ verb-টোৰ ing লিখি পেলাই gerund form যোনটো লিখো gerund বুলিও কয় ing formটো হেতু কোৱা হৈছে তাৰমানে get, getting, whimper, whimpering, run, running, talk, talking, teach, teaching, learn, learning, watch, watching, ing form to watching, learning, teaching, talking, running এইবোৰ এটো কোৱা হয় present participle form বা ing form শব্দটোৰ শেষত ing লগাই পেলাই যেতিয়া ক্ৰিয়া শব্দটোৰ শেষত ing লগাই পেলাই যেতিয়া কোৱা যায় ঠিক আছে ing whimper ring ing get getting ing লগাই দিছো এই ফৰ্মটো ইউজ কৰিম আৰু তাৰ আগত was বা were লিখিম depending on the subject subject to যদি singular হয় was যদি subject to plural হয় my friends and I মই আৰু মোৰ লগৰ কেজন কেইবাজন মানুহৰ কথা কৈছো plural so তেতিয়া were কিন্তু was আৰু were হে লিখা যাব is am লিখা নাযায় কাৰণ was were লিখিলেহে গম পাইছো যে pastৰ কথা কৈছো আগৰ দিনৰ কথা কৈছো past আৰু ing ফৰ্মত লিখিছো মানে past continuous continuous হলে ing ফৰ্মত লিখা যাব ঠিক next চাও present continuous to চাও present progressive tense to ইয়াতে বাকি সব একি আছে present participle টোকে ইউজ কৰিছো just আমাৰ যোনটো সহায়ক ক্ৰিয়া কেটা বা helping verbs কেটা আছে হেই কেটা এতিয়া was বা were নি লিখো কাৰণ was were লিখিতো past tense হৈ যাব সো ইয়াতে মোৰ verbs কেটা helping verbs কেটা কি হ'ব first person হলে I am যেনেকে am কব পাৰো he or she is কব পাৰো they বুলি কলে they are কব পাৰো একেটাই present tense বুজায় am is are so present ত লিখিছো আৰু present ত ing form লিখি continuous verb এটা লিখিছো present continuous tense কেতিয়া ইউজ হয় বৰ্তমানত যদি কিবা এটা action চলি আছে if some action is happening right now pastত যদি action এটা চলি আছিল past continuous tense বৰ্তমানত যদি action এটা চলি আছে present continuous tense that's it ইমান simple I am reading the Hitchhiker's Guide to the Galaxy for the 5th time মই কিতাপখন 5 নম্বৰ বাৰৰ বাবে পঢ়ি আছো আগতে বহুত বাৰ পঢ়িলো এবাৰ আকৌ 5 নম্বৰ বাৰৰ বাবে পঢ়িছো I am reading subjectৰ পিছত I যেহেতু লিখিছো I ৰ লগত I is লিখিব নোৱাৰি I am লিখো I am আৰু reader ing form লিখিছো reading ing form টো লিখা গল right am reading I ৰ লগত am লিখিছো first personৰ কাৰণে we are eating তাৰ মানে plural হয় যেহেতু we are লিখিলো we am লিখিব নোৱাৰো we is লিখিব নোৱাৰো we are লিখিব লাগিব আৰু eater ing form লাগিব continuous tense যেহেতু ing লিখিছো we are eating present continuous হৈ গল right so present continuous or chapter to a2 এনেকৈ লিখা যায় ঠিক তেনেকৈ লগতে আমি future continuous to চাইলো বা future progressive to চাইলো তাতে আমি কি লিখিছো difference to ইয়াতে একে এইটো বস্তুৱে আছে present participle তে লিখিছো হা verb to ing form তে লিখা যাব continuous tense থাকিলে ing form আহিবই আহিব ঠিক আছে verb to ing form ত লিখিছো just will be লিখিছো ঠিক simple future যেনেকে will লিখিছিলো আৰু যেহেতু কি ing form লিখিছো দুইটা কানেক্ট কৰিবলৈ ইয়াতে will লিখি পেলাই be লিখিবলৈ will be তাৰ পিছত ing form কেতিয়া ইউজ কৰো যদি মই এটো কো বিচাৰিছো যে এটা action futureত এটা point of timeত চলি থাকিব যে এতিয়ালৈকে হেতু চলি থকা নাই আগতে চলি থকা নাছিলে বা এতিয়া চলি থকা নাই বাট future data pointত গৈ চলি থাকিব actionটো তাৰ মানে future actions happening over a period of time future actions কিছুমান যোনবোৰ over a period of time ঘটি থাকিব বা চলি থাকিব especially যেতিয়া specific time এটা mention কৰিব পাৰো the future continuous tense also shows more certainty and likelihood than the simple future তাৰ মানে simple future কোৱাত কৈ future continuous tense কলে এনেকুৱা হয় যে বস্তুটো আৰু অলপ বেছি খাটাং বা আৰু অলপ বেছি যেন হেতু decided হৈ আছে বস্তুটো I will see you tomorrow এনেকৈ কলে মই আপোনাক কালি দেখা দিম future কথা নহবও পাৰে কৈছোহে যাম বুলি নহবও পাৰে টাইমটো নিমিলিব পাৰে but I will be seeing you tomorrow এনেকৈ যদি কৈছো অলপ আৰু ডাঠি মাৰি কোৱাৰ নিচিনা যে মই লগ কৰিমেই কালি আপোনাক অলপ আৰু assurance থকাৰ নিচিনা বা আৰু অলপ certainty থকাৰ নিচিনা হয় কথাটো future continuous tenseত কলে structureটো কেনেকৈ sentenceত চাইলো এই structureটো যেটা sentenceত এপ্লাই কৰিছো চাও কেনেকৈ এপ্লাই হৈছে structureটো নোটিস কৰিব হা ইয়াতে যোনটো লিখিছো হেতু ইয়াত এপ্লাই হৈছে by this time tomorrow I subject to লিখি will be verbৰ ing form টো আহিব লাগিব verb to কি drink drinkৰ ing form drinking I will be drinking margaritas on the beach right তাৰ মানে অহাকালিৰ কথা কৈছো অহাকালিৰ এই টাইমটো লৈকে তাৰ মানে ধৰিলক আজি 7টা বাজিছে 7টা অহাকালিৰ 7টা বজালৈকে মই বিচৰ পাৰত গৈ মাৰ্গাৰিটাস খাই থাকিম সেই টাইমখিনিত তাৰ মানে 7টা বজাৰ টাইমখিনিত বুজি পাইছেনে সেই টাইম পিৰিয়ড স্পেসিফাই কৰি সেই টাইম পিৰিয়ডত এইটো অ্যাকশন চলি থাকিব ইন দা ফিউচাৰ
an action will be going on in the future, an ongoing action in the future. Therefore, future continuous tense. We, subject to we, so we will be attend, attender ing form, because verb or ing form use karo. We will be attending, future hoy karne will be likhisu, am, we are লিখা নাই, we are বা we am লিখিবতো নোৱাৰি, we are লিখিব পাৰিলোহেঁতেন, but we are লিখিলে present tense হৈ গ'ল, so future tense কাৰণে are লিখা নাই, we were লিখিব পাৰিলোহেঁতেন, past tense হৈ গ'ল হয়, কিন্তু future লিখিবলৈ কাৰণে future tense কাৰণে we will be লিখিছো, আৰু verb or ing form লিখিছো continuous এইটো, we will be attending a meeting from noon until 3 p.m. দেখিছে কেনেকৈ এই স্ট্ৰাকচাৰটো এপ্লাই হৈ আছে। সো বেসিক্যালি এইটো বস্তুটো যদি আমি সেম এই স্ট্ৰাকচাৰটো বনাবলৈ যাওঁ, আমি আগতে যেনেকৈ কৰিলো এই সেম বস্তুটো ইয়াতো যদি কৰিবলৈ যাওঁ, টাইমলাইন কেইটা আমি আঁকি চাওঁ, এইপিনে past, এইপিনে present, আৰু এইপিনে future, এই বস্তুটোকে আমি চাওঁ হা। এই বস্তুটোতে চাওক, পাষ্টত যদি এটা অ্যাকশন চলি থাকিব বুলি ক'ব বিচাৰিছো, যেন অ্যাকশন উইল বি গোইং অন ইন দ্য পাষ্ট, এই অ্যাকশনটো এই পইণ্টৰ পৰা এই পইণ্টলৈকে গোটেই পাষ্টতে চলি আছিলে, এনেকৈ যদি ক'ব বিচাৰিছো, পাষ্টত এটা পইণ্ট অফ টাইমৰ পৰা এটা পইণ্ট অফ টাইমলৈ এটা অ্যাকশন চলি আছিলে, আৰু মই এই অনগোয়িং অ্যাকশনটোক ৰেফাৰ কৰিব বিচাৰিছো, এইটো সিচুৱেশ্যনত পাষ্ট কন্টিনিউয়াছ টেন্স। প্ৰেজেন্টত এটা অ্যাকশন চলি আছে, an action going on in the present, তেতিয়া present continuous tense ত লিখিম। an action going on in the future, যে এটা future এটো এনেকুৱা এটা action চলি থাকিব এইটো period of time পৰা সেইটো period of time লৈকে, future continuous tense। সো গোটেই কিটাতে আপুনি দেখিবলৈ পাইছে যে we have the similar kind of action but just time period to বেলেগ, past continuous হৈ যায় এইটো present continuous হৈ যাব, কাৰণ presentত ongoing action কৈ আছো, এইটোত pastত ongoing action কৰিছো কাৰণে past continuous, এইটো future continuous হৈ গ'ল, কাৰণ এইটো future হৈ থাকিব বুলি কৈছো action এটা, it will be going on in the future, the action will be going on in the future। these are our tenses, একদম simple হৈ গ'ল, বস্তুটো বুজি পাবলৈ ইজি। এতিয়া চাওক, জাস্ট ডিফাৰেন্সটো হৈছে আমি লিখোতে ইয়াতে was বা were লিখিম to show the influence of the past, যে pastৰ বস্তু was বা were depending on singular plural, আৰু verbৰ ing form আহি যাব। এইটোত প্ৰেজেন্টত আমি was বা were লিখিব নোৱাৰো, ইয়াতে প্ৰেজেন্ট যেহেতু is, am বা are লিখিম ডিপেন্ডিং অন দ্য সাবজেক্ট, he is, she is, I am, you are, they are, right? So again verbৰ কিন্তু ing ফৰ্মটো একেই থাকিব, ইয়াতো ing ফৰ্ম ইউজ হ'ব, আৰু ইয়াতে will be লিখি ল'ব লাগিব, ফিউচাৰ যেহেতু ইয়াতে আমি is, am, are, was, were লিখিব নোৱাৰো, will be লিখি তাৰপিছত verbৰ ing ফৰ্মটো লিখি দিম। these are the structures for all the three continuous tenses। देख लो पूरा का पूरा कंटिन्यूअस टेंस का फैमिली मैंने एक स्लाइड पे सम अप कर दिया आपके लिए, यहाँ पे है कि नहीं बताओ, राइट? ये पास्ट कंटिन्यूअस, ये प्रेजेंट कंटिन्यूअस, ये फ्यूचर कंटिन्यूअस, सारे टेंसेस यहाँ पे है विथ स्ट्रक्चर्स, विथ ভিজুৱেল ৰিপ্ৰেজেণ্টেশ্যন। এনেকৈ ভিজুৱেলি মনত ৰাখিবলৈ ইজি হয়, বস্তুটো বুজিবলৈ আপুনি গম পাব যে যদি আপুনি এনেকুৱা সেন্টেন্স এটা ক'ব বিচাৰিছে, মই এনেকুৱা কণ্টিনিউয়াছ একশ্যন ক'ব বিচৰা নাই স্যাৰ, মই জাষ্ট ক'ব বিচাৰিছো একশ্যনটো ফিউচাৰত, এই একশ্যনটো ফিউচাৰৰ হয়, ফিউচাৰত হ'ব এইটো বস্তু, কিন্তু ফিউচাৰত চলি থাকিব বুলি ক'ব বিচৰা নাই মই। सर मैं सिर्फ ये बोलना चाहता हूं कि ये एक्शन फ्यूचर में होगा, मैं ये नहीं बोलना चाहता कि ये फ्यूचर एक्शन चलता रहेगा, ये नहीं बोलना चाहता। That means you want to say a singular action in the past, not an ongoing action in the past. Then don't use the continuous tense, use the simple tense। simple tense use करो फिर। simple tense में वो क्वालिटी है ना कि तुम बस एक एक्शन के बारे में बात कर रहे हो, just one action in the future। आप बोलना चाहते हो सर मुझे एक एक्शन के बारे में बोलना है, लेकिन सिर्फ मेरे को ये नहीं बोलना है कि ये एक्शन पास्ट में हो गया था, मुझे ये बोलना है ये एक्शन पास्ट में चल रहा था। ठीक है, कि हम लोग बारिश में खेल रहे थे कि घर से बुलावा आ गया कि लंच टाइम हो गया है। We were playing in the rain when my mother called us for lunch। हम बाहर बारिश में खेल रहे थे। চলি আছিল একচন, we were playing, খেলি আছিলো, সেই খেলি থকা কামটো চলি থাকোতে মায়ে মাতি দিলে খাবলৈ। Then आप बोलना चाहते हो an ongoing action in the past, खेल रहे थे, it was ongoing, the play was going on, the match was going on।
So you're not talking about just an action happened in the past. You are saying an action was going on in the past. So simple past use मत use करो भाई. Go for the past continuous tense फिर. उस situation में past continuous use करना है. क्योंकि ongoing action in the past. We were playing in the rain when my mother called us for lunch. Interrupt हो गया action. Ongoing action which was interrupted. Right? Definition हिसाबे पूरा मिली আছে. Visually এনেকে ভাবি চাওক. একদম ইজি হৈ যাব তেতিয়া আপুনি গম পাব কোনটো সিচুৱেচনত কোনটো টেন্স এপ্লাই কৰিব লাগে আমি যেতিয়া নেক্সট পাৰ্ট 2 ক্লাছ 2 পিছত থাৰ্ড পাৰ্টটো যেতিয়া মই আপোনালোকৰ লগত ডিসকাস কৰিম যে কোৱেশ্চনছ প্ৰেক্টিস কোৱেশ্চনছ তেতিয়া এই কনসেপ্টবিলাকে আপুনি দেখিব কেনেকৈ কোৱেশ্চনছৰ লগত এপ্লাই হৈ আছে ঠিক আছে সো আজি এই দুটা ফ্যামিলি অফ টেন্সেস আমি চালো সিম্পল টেন্সেস আৰু কন্টিনিউয়াস টেন্সেস গুটেই কনসেপ্টখিনি ভালকে বুজি লব লাগিলে ক্লাছটো আকৌ এবাৰ চাব আপোনালোকে ফাস্ট ফৰৱাৰ্ড কৰি লৈ পেলাই কিবা ডাউটছ থাকিলে মোক কমেন্ট সেকশনত সুধিব যে স্যাৰ এটো কোৱেৰি আছে এটো ডাউট আছে স্যাৰ এই টেন্সটোৰ এই কনসেপ্টটো বুজি নাপালো স্যাৰ এটো টেন্সৰ সেন্টেন্সটো এনেকৈ লিখিব পাৰি নে স্যাৰ এই সেন্টেন্সটো এনেকৈ লিখিলে এটো কি টেন্স হয় হোৱাটএভাৰ ডাউটছ যিয়ে ডাউটছ আহে আপোনাৰ মাইণ্ডত কমেন্ট সেকশনত মোক সুধিব মই আপোনালোকক ৰিভাৰ্ট কৰি পেলাই আনসাৰ্স কেটা জনাই দিম কমেন্টছতে ঠিক আছে অলৰাইট অল অফ ইউ লেট মি নো কিবা যদি ডাউটছ থাকে ওকে ডাউটছবোৰ ক্লিয়াৰ কৰি ল'ব আৰু আপোনালোকে এই চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই আৰু যদি ক্লাছটো চাই ভাল পাই আছে তেনেহলে আপোনালোকৰ দায়িত্ব যে ক্লাছটো আপোনালোকে লাইক কৰি দিয়ক সেশনটো লাইক কৰি দিয়ক চেনেলটো সাবস্ক্ৰাইব কৰক আপোনালোকৰ নিজৰে বহুত কামত আহিব বিকজ দিস চেনেল উইল হেল্প ইউ ইন learning all of these concepts যোনটো আপোনাৰ স্কুলৰ পৰীক্ষাটো আহিব আৰু পিছলৈকে আপোনাক লাইফত লাগি থাকিব ম্যাথ সায়েন্স ইংলিছৰ গুটেইখিনি বস্তু সো এই গুটেই আপোনালোকৰ ক্লাছ 9 10 ৰ পাঠ্যক্ৰমৰ আমি আপোনালোকৰ এক্সামত সহায় হোৱাকে গুটেইখিনি ক্লাसेस লৈ আহিছো এই স্মাৰ্ট স্কুল চেনেল প্লেটফৰ্মটোত আপোনালোকে এই স্মাৰ্ট স্কুল নৰ্থ ইষ্ট প্লেটফৰ্মটো এতিয়া যদি সাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই কৰি লওক আৰু জড়িত হৈ থাকক আমাৰ লগত নোটিফিকেশন বেলটো অন কৰি থৈ দিব যাতে আপোনালোকে এই চেনেলটোৰ ক্লাसेস বিলাকৰ বিষয়ে গম পায় টাইম টু টাইম আপোনালোকে যেতিয়া জয়েন কৰিব জয়েন কৰি পেলাই ক্লাसेসবোৰ যাতে লাইভ চাব পাৰে ধুনিয়াকৈ সুন্দৰভাৱে আমাৰ লগত শিকি থাকিব পাৰে মই আছো শুভম স্যাৰ জুৰি মেম আছে অভিজিত স্যাৰ আছে সকলোৱে আপোনালোকৰ লগত ধুনিয়াকৈ ক্লাसेসবোৰ আগবঢ়াই নি থাকিম লগ পাম নেক্সট ক্লাছ এভৰিবডি টিল দেন টেক কেয়াৰ ডু লাইক দ্য ভিডিও share it আপোনালোকে share কৰক সেশনটো জুনে আপোনালোকৰ ভাইটি ভন্টি বা আপোনালোকৰ লগ বন্ধু যাৰে কামত আহিব এই সেশনটো তেওঁলোকৰ লগত share কৰি দিয়ক আৰু সাবস্ক্ৰাইব কৰা নাই যদি চেনেলটোকে সাবস্ক্ৰাইব কৰি লব ডাউটছবোৰ কমেন্টছত জনাব